থানাত কোনটো গোচৰ পঞ্জীয়ন হ'ব মুখ্যমন্ত্ৰীয়ে জানে। আপোনালোকে নিশ্চয় এটা কথা খবৰ লৈ নিশ্চয় সংবাদ মাধ্যমৰ প্ৰত্যেকজনে জানে যে আজিৰ দিনটোত গোচৰ তৰিলেও অসমত গোচৰ পঞ্জীয়ন নহয়। ইয়া হ'ল শান্তিৰ অসমৰ নতুন নমুনা। কেলে নেশ্যনেল ক্ৰাইম ব্যুৰ ৰিপৰ্টত অপৰাধৰ ক্ষেত্ৰত অসম আছিলে নাম্বাৰ ওৱান। গতিকে অপৰাধ মুক্ত অসম গঢ়িবৰ কাৰণে কি কৰা হৈছে যে গোচৰকে পঞ্জীভূত কৰিব নালাগে। তাৰ কাৰণে কাজিৰঙাত এছ পি সন্মিলন পাতিছে, তাৰ কাৰণে দুলিয়াজানত এছ পি সন্মিলন পাতিছে আৰু কৈ দিছে যে এতিয়াৰ পৰা যদি গোচৰ পঞ্জীয়ন কৰিব লাগে তেতিয়াহ'লে চৰকাৰৰ অনুমতি ল'ব লাগিব, এছ পিৰ অনুমতি ল'ব লাগিব আৰু মুখ্যমন্ত্ৰীৰ অনুমতি ল'ব লাগিব। কোন গোচৰ পঞ্জীয়ন হ'ব? যিটো গোচৰত চৰকাৰৰ বিৰুদ্ধে কথা কৈছে, ফেচবুকত লিখিলেও সেইটো পঞ্জীয়ন হ'ব। গুচি যাব। কিন্তু কোনোবাই যদি দুর্নীতি করা বলে কারবাক ধরার কারণে যদি মার দিছে তেতিয়ালে মার দিয়া মানুষজনের উপর কেস নহব, কেস হলেও সরু কেস হবে, তেওঁক বসাই দিয়া হবে। এই হল নতুন অসম, এই হল নতুন অসম। হিন্দু মুসলমানের রাজনীতি করলে এটা গোচর নহব, আজমলের বিরুদ্ধে কেস নহব, থানাত কোনটো গোচর পঞ্জীয়ন হব মুখ্যমন্ত্রী জানে। আপনাদের নিশ্চয় এটা কথা খবর লৈ নিশ্চয় সংবাদ মাধ্যমে প্ৰত্যেকজনে জানে যে আজিৰ দিনটোত গোচৰ তৰিলেও অসমত গোচৰ পঞ্জীয়ন নহয়। ইয়া হ'ল শান্তিৰ অসমৰ নতুন নমুনা। কেলে নেশ্যনেল ক্ৰাইম ব্যুৰ ৰিপৰ্টত অপৰাধৰ ক্ষেত্ৰত অসম আছিলে নাম্বাৰ ওৱান। গতিকে অপৰাধ মুক্ত অসম গঢ়িবৰ কাৰণে কি কৰা হৈছে যে গোচৰকে পঞ্জীভূত কৰিব নালাগে। তাৰ কাৰণে কাজিৰঙাত এছ পি সন্মিলন পাতিছে, তাৰ কাৰণে দুলিয়াজানত এছ পি সন্মিলন পাতিছে আৰু কৈ দিছে যে এতিয়াৰ পৰা যদি গোচৰ পঞ্জীয়ন কৰিব লাগে তেতিয়াহ'লে চৰকাৰৰ অনুমতি ল'ব লাগিব, এছ পিৰ অনুমতি ল'ব লাগিব আৰু মুখ্যমন্ত্ৰীৰ অনুমতি ল'ব লাগিব। কোন গোচৰ পঞ্জীয়ন হ'ব? যিটো গোচৰত চৰকাৰৰ বিৰুদ্ধে কথা কৈছে, ফেচবুকত লিখিলেও সেইটো পঞ্জীয়ন হ'ব। গুচি যাব। কিন্তু কোনোবাই যদি দুর্নীতি করা বলে কারবাক ধরার কারণে যদি মার দিছে তেতিয়ালে মার দিয়া মানুষজনের উপর কেস নহব, কেস হলেও সরু কেস হবে, তেওঁক বসাই দিয়া হবে। এই হল নতুন অসম, এই হল নতুন অসম। হিন্দু মুসলমানের রাজনীতি করলে এটা গোচর নহব, আজমলের বিরুদ্ধে কেস নহব,